নমস্কাৰ ইউটিউব প্ৰেমী ৰাইজসকল, আপোনালোক সকলোলৈকে মোৰ চেনেললৈ সাদৰেৰে স্বাগতম জনাইছোঁ। আৰু আপোনালোকে হয়তো থাম্বনেইল দেখি বুজি পাইছে চাগৈ মই আপোনালোকলৈ আজি কি লৈ আহিছোঁ। মই আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ লৈছোঁ হোমমেড নিম চপ। ঘৰতে কেনেকৈ কেমিকেল নোহোৱাকৈ খুব ধুনীয়াকৈ আমাৰ স্কিনৰ কাৰণে উপকাৰী চাবোন তৈয়াৰ কৰিব পাৰি, তাৰে ভিডিঅ'টো লৈ আহিছোঁ। আপোনালোকে চাওকচোন, ইমান ইজি আৰু ঘৰতে পোৱা সামগ্ৰীৰে কেনেকৈ ঘৰতে আমি নিম চাবোন তৈয়াৰ কৰিব পাৰোঁ তাৰে ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো চাওক, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে যিসকলে নতুনকৈ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া দেখিছেনে কিমান ধুনীয়া হৈছে নিম চাবোনটো। আচলতে মই আজি প্ৰথমবাৰৰ বাবে বনাইছোঁ। ইমান দিনে মই নিম চাবোন বনোৱা ভিডিঅ' চাইহে আছিলোঁ। আপোনালোকেও বনাব, একেবাৰে সহজ। আৰু ভিডিঅ'টো বনাবলৈ আপোনালোকে চাই থাকিব, স্কিপ নকৰাকৈ চাই থাকিব, তেতিয়াহে আপোনালোকেও বনাব পাৰিব। এয়া দেখিছেনে মোৰ 5 পিচ নিম চাবোন ইমান ধুনীয়াকৈ তৈয়াৰ হৈ গ'ল আৰু খুব কম সময়ৰ ভিতৰতে। সেয়েহে ভাবিলোঁ আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। এতিয়া দেখিছে নহয়, একদম টান হৈছে দেই, ঢিলা বুলি নাভাবিব। কিন্তু আপোনালোকেও বনাব। নিম চাবোন, নিমপাত ঘৰত থাকেই সকলোৰে, আৰু নাপালেও কথা নাই, ওচৰে পাজৰে য'তে যেনেকৈ পাই লৈ ল'ব। আৰু এয়া দেখিছেনে ইমান ধুনীয়া হৈছে নিম চাবোন কেইপিচ, দেখাত যিমান ধুনীয়া হৈছে আৰু ব্যৱহাৰ কৰিবলৈও হয়তো ভাল হ'ব বুলি মই ভাবিছোঁ, কাৰণ ইয়াতে কোনো কেমিকেল নাই। এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ। আচলতে মই অনলাইনত দুটা বস্তু অৰ্ডাৰ দিছিলোঁ। কলিং বেলটো বজাৰ লগে লগে মই দেখিলোঁ মই অৰ্ডাৰ দিয়া বস্তুকেইটা আহিছে। এতিয়া আপোনালোকক দেখুৱাওঁ মই কি অৰ্ডাৰ দিছিলোঁ আৰু ইয়াতে কি আহিছে। মই অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টত। আপোনালোকে পেকেটটো দেখি গম পাইছে, এইটো ফ্লিপকাৰ্টৰ। এটা হ'ল চপ বেছ, কাৰণ মই চাবোন তৈয়াৰ কৰিম যিহেতু, চপ বেছ নোহোৱাকৈ যিহেতু চাবোন তৈয়াৰ কৰিব নোৱাৰোঁ, আৰু সেইবাবে চপ বেছটো অৰ্ডাৰ দিছিলোঁ। আহি পালে এতিয়া খুলিম আৰু চাওঁ কেনেকৈনো আহে, যিহেতু মই ফাৰ্ষ্ট টাইম বনাম ন। আপোনালোকেও এনেকৈ অনলাইনত অৰ্ডাৰ দি ল'ব চপ বেছটো। আৰু যিটো চিলিকন মল্ডছটো পিছত দেখুৱাই আছোঁ। এতিয়া এইটো হ'ল চপ বেছ, আৰু ইয়াতে গ্লিচাৰিন আছে এক্সট্ৰা, আপোনালোকে গ্লিচাৰিন দিব নালাগে। এয়া বুদ্ধিচিত্তৰ গ্লিচাৰিন চপ বেছ। আপোনালোকক মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম দুয়োটাৰে। আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনৰ পৰা লৈ ল'ব। এইটোৱে হ'ল চপ বেছটো। এতিয়া ইয়াত আছে চিলিকন মল্ডছ, যিটো মানে চাবোনৰ শ্বেপটো দিম মই। ইয়াতে 4টা ডিজাইনৰ আছে, গোটেইকেইটাতে দি বনাই চাম। খুব ভাল, আৰু এইটোতে যিহেতু চিলিকনৰ হয় সেইবাবে ইয়াতে কোনো অইল বা বেলেগ একো লগাই ল'ব নালাগে। এতিয়া যাওঁ, নিম গছৰ তললৈ গৈছোঁ। এজোপা বতাহ দি আছে, একদম হালি জালি আছে নিমপাতবোৰ তাতে, আৰু বৰষুণৰ বতৰ, নিমপাতবোৰ একেবাৰে পৰিষ্কাৰ হৈ আছে। এতিয়া ইয়াৰ পৰা নিমপাত লৈ লওঁ মই। এয়া নিম ল'লোঁ, 10-12টামান পাত লৈ আহিছোঁ মই, ঠাৰি এনেকৈ ভাঙি লৈ আহিছোঁ। ইয়াৰ পৰা মই গোটেইখিনিয়ে দি দিম, যিহেতু মোৰ চপ বেছটো অলপ ডাঙৰে হয়, সেইবাবে গোটেইখিনি দিম। এতিয়া গোটেই পাতখিনি ভালদৰে এনেকৈ ছিঙি ল'ম আৰু পৰিষ্কাৰ পানীৰে ধুই ল'ম। এয়া ভালদৰে ধুই মিক্সি জাৰত পিচি ল'ম ভালদৰে। আৰু ইয়াতে মই কোনো পানী যোগ কৰা নাই, আপোনালোকে চাব পাৰে। সেইবাবে কি কৰিছোঁ, মই এখিলা এল'ভেৰা পাত দি দিছোঁ। আৰু এল'ভেৰা যিহেতু আজিকালি ঘৰত সকলোৱে ৰুই লয়ে, মোৰো ঘৰৰে হয় এখিলা, ইয়াৰ পৰা মই এখিলা দিম, কাৰণ ইয়াতে মই পানী যোগ নকৰোঁ। এতিয়া এইখিনি দি দিম। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই যাওক, একদম খুব ইজি হয় আৰু খুব ধুনীয়া হয় চাবোনটো। মই যিহেতু নিজে বনাইছোঁ, এতিয়া মই নিজেই প্ৰমাণ পাইছোঁ। এনেকৈয়ে এল'ভেৰাৰ জেলটো খুব পিছল হয়, এনেকৈ সাৱধানে কাটি ল'ব।
এতিয়া চব বেচটো সৰু সৰুকৈ কাটি লওঁ, কাৰণ সৰু সৰুকৈ কাটি ল'লে খুব সোনকালে গলি যায় চব বেচটো। আৰু অকণমান ডাঙৰ ডাঙৰ হ'লেও আপোনালোকে চিন্তা নকৰিব, ইয়াৰ কটাৰ জোখটো মানে আপোনালোকে চিন্তাই নকৰিব, এনেকৈ চকলকৈ দি দিলেও গলিয়ে যাব গৰম পোৱাৰ লগে লগে। এতিয়া মই অলপ সৰু সৰুকৈ কাটি লৈছোঁ এইটো জোখতে। এয়া দেখিছেনে কিমানখিনি হ'ল। আৰু এইটো মোৰ নিমৰ পেষ্টটো। এতিয়া এই নিমৰ পেষ্টটো যদিও নিম চাবোন বনাইছোঁ, মই ইয়াতে যোগ কৰি দিম অলপ হালধি। আৰু হালধিটো আপোনালোকৰ যদি ঘৰত কেঁচা হালধি দুটুকুৰামান আপুনি নিম পাতৰ লগতে পেষ্ট কৰি দিব পাৰে। আৰু মোৰ লগত আছিল এইটো কস্তুৰী হালধি আনি থোৱা আছিল মোৰ লগত, মই এইটোৱে দিছোঁ। এইটো স্কিনৰ কাৰণে বহুত ভাল যিহেতু। আৰু আপোনালোকে যদি নাই তেনেহ'লে ঘৰত যি হালধি পাউডাৰ আছে সেইটো দিলেও হ'ব, আৰু নহ'লে মাত্ৰ নিম পাত দিলেও হ'ব। দুটা মই যোগ কৰি দিছোঁ। আৰু এতিয়া সৰু সৰুকৈ কাটি লোৱা চব বেচখিনি মই এটা চচপেনত লৈ লৈছোঁ, পৰিষ্কাৰ চব বেচটো চচপেনত। এতিয়া এটা চচপেনত পানীখিনি এয়া উতলিবলৈ ধৰিছে, দেখিছে নহয়। এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থৈ দিছোঁ, আৰু এই চচপেনটো ইয়াতে দি দিছোঁ গৰম পানীখিনিত। আৰু গৰম পানীখিনি আপোনালোকে একেবাৰে গেছটো অফ কৰিও ল'ব পাৰে পানীখিনি উতলাৰ পিছত, কোনো কথা নাই। আৰু এতিয়া কাম হ'ল এনেকৈ লৰাই থকা। ইয়াত দেখিছেনে দিয়াৰ লগে লগে গলিবলৈ আৰম্ভ কৰিলেই চব বেচখিনি। তাৰমানে মই যিহেতু নিম পেষ্টটোৰ লগত হালধি যেতিয়া মই যোগ কৰি আছিলোঁ, মিলাই আছিলোঁ, তেতিয়া মানে ফেনখন চলি আছিলতো, সেইটো কাৰণে মানে হালধি গুৰি উৰি আহি মানে কাটি থোৱা চব বেচখিনিত পৰিলহি। সেইবাবে এনেকৈয়ে মই অলপ হালধীয়া হৈছে, কোনো কথা নাই ইয়াতে যিহেতু মই একেলগেই দিম গোটেইখিনি। আৰু আপোনালোকে নাভাবিব যে ইয়াতে মই কোনোবা এক্সট্ৰা কিবা ৰং ব্যৱহাৰ কৰিছোঁ বুলি, আৰু নহ'লে বগা বগাই হ'ব। এতিয়া নিম পেষ্টটো ইয়াৰ লগত দি দিলোঁ, দেখিছে নহয় কিমান সোনকালে গলি যায়, খুব সোনকালে গলি যায়। এনেকৈ লৰাই থাকিব। আৰু এতিয়া উতল অহাৰ লগে লগে মানে গলাৰ লগে লগে গোটেইখিনি গলি শেষ হ'লে আৰু এনেকৈয়ে দি লৰাই থাকিলেই হ'ল। খুব ভালদৰে আপোনালোকে এনেকৈয়ে মিলাই ল'ব। মই দেখিছেনে ইমান ধুনীয়াকৈ মিলাই লৈছোঁ, খালি এনেকৈ লৰাই থাকিলেই হ'ল। গেছৰ ফ্লেমটো মোৰ ল' কৰি থোৱা আছে, বন্ধ কৰা নাই। আপোনালোকে একো নাভাবিবই, আপোনালোকে মগ ঘৰত যি বাচন আছে, আপোনালোকে যিকোনো ষ্টীলৰ বাচন হ'লেও বস্তুটো পুৰি নাযায়, যিহেতু ইয়াতে উতলা পানীৰ ওপৰত দিছোঁ। গতিকে এনেকৈ খালি লৰাই থাকিলেই হ'ল। বাচন ঘৰত যি আছে সেয়ে ল'ব। এতিয়া ইয়াতে যিহেতু এইখিনি বেছি গতিকে মই ইয়াতে অকণমান, এইটো হ'ল এনেকুৱা এক্সট্ৰা আপোনাৰ বাতিটো আমাৰ ঘৰত থাকেই ন, যিকোনো বস্তু আনিলে এইবিলাক থাকে, সেইকাৰণে ভাবিছোঁ ইয়াতো বনাই চাওঁ। সেইবাবে ইয়াতে অকণমান দুটোপালমান মই নাৰিকল তেল সানি লৈছোঁ এইটো বাতিত। আৰু ইয়াতো যিহেতু চিলিকন মল্ডছটোত একো দিয়াৰ দৰকাৰ নাই। এতিয়া একদম গৰমে গৰমে নমায়ে আপোনালোকে ইয়াতে এনেকৈ চেপটো মানে যেনেকুৱা দিয়ে আৰু ইয়াতে এনেকৈ ঢালি দিব জোখত। আৰু মই সম্পূৰ্ণকৈ দিয়া নাই, কিন্তু আধা আধাকৈ দিছোঁ, তেতিয়াহে 4-5টামান হ'বগৈ। আৰু সম্পূৰ্ণকৈ দিলেতো বহুত ডাঙৰ হ'ব চাবোনটো আপোনাৰ, সেইবাবে আধা আধাকৈ দিছোঁ। গোটেই 5টাত মানে সমানে এনেকৈয়ে দি দিম। আৰু এতিয়া বেছি সময় নালাগে, খুব বেছি 3 ঘণ্টামানৰ ভিতৰতে হৈ যাব। এতিয়া মই ৰুম টেম্পাৰেচাৰতে এনেকৈ ৰাখি দিম। আৰু আপোনালোকে এনেকৈ